বিলাহি কে বিলাহি রঙলাও কে রঙলাও মুড় খেটে সকল বস্তু পাব না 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 মোৰ ৰুমটো কোনে যাও লগাব যা আ যাও মই মানে খেতিদা কৈছে যে অন্তৰাপা বস এনে হুপজি কৈছে আ এটা কাহি মানে এখিনি থৈ বহি নগলে মই ভালে নালাগে তই এটা কথা নেপাহৰিবি বন কৰা লৰা হয় তই প্ৰথমতে ভিতৰৰ সকলো কাম কৰি মেলি আজৰি হবি তাৰ পিছত তোৰ ভাল লগা বেয়া লগা কাম কৰিবি বুজিছ আৰু এটা কথা মোৰ ৰুমৰ কামখিনি আগত কৰি লবি ঝাৰু লগাবি ঘৰ মচিবি খিৰিকি পৰ্দা চৰ্দা সব মহাৰি মেলি ধূলি চুলি চব আঁতৰাবি মই ধূলি পৰা এলাৰ্জি হয় অ'কে আজিকালি যে কাম কৰা ল'ৰাবোৰৰ ফুটনিয়ে বেলেগ কাম কৰা ল'ৰা হিচাপে থাকিব লাগে কি হয় আকৌ তাৰ উৎপাত খেতিখিনি কৰিলে বুলি বৰেকেবাৰ ইয়াত বহি বহি সি হেৰি ধন গাল নিব ঘৰলৈ ভাত আগে একাহি একাহি খায় দেখিবলৈ মন নাযায় বাহ বিলাহী কিন্তু কিছু ধুনীয়া ধুনীয়া লাগিছে দেই ৰঙালাও কেইটাও চেহেৰা ভাল ষ্ট্ৰবেৰী লাগি আছে বুলি কৈ আছিলে ক'ত জানো দেখিয়ে পোৱা নাই দেখোন অ' মাই গড ইমান ধুনীয়া লাগিছে ষ্ট্ৰবেৰী মইতো এইকেইটা খামেই আৰু আৰু বিলাহীও লৈ যাম মুখত সানিম আকৌ স্কিনখন ভাল হ'ব আইঅ হৰি এইটো বাবলি বাইদেউ ৰুমেই নে হৈ হৈ আ য'তে ত'তে বস্তু দলিয়াত ফৰ্ম উঠাই কি কৰি থৈছে এখন গাভৰু ছোৱালীৰ ৰুম এনেকুৱা হ'ব লাগেনে লেতেৰীজনী মুখখন হ'লে বৰ চোকা বিলাহী জোল তাৰপিছত বেচনৰ ঘোলা ৰুমটো আকৌ একদম মহগুৰিতকৈ হাত চাৰ এইটো কি বস্তু আকৌ এইটো কুচৰম হবলা এইজনী আকৌ কেনেকুৱা পুতলা লাগি যা ধনেশ্বৰ লাগি যা তোৰ কাৰণে এইটো সাধাৰণ কাম 10 মিনিটত চাপাচাপ কৰি দিম ৰুম এতিয়া যাওঁ কোনকুনিক এপাক চাই আহোগে ঐ ল'ৰা হ'ল যদি ওলা যাওঁ যাওঁ এই মাত্ৰ চাফা কৰি হৈছেহে মোৰ কুচনটোত কিয় ভৰি দি আছ আইঅ নেদেখিলোৱে অকণমান কেয়াৰফুল হবি দেই ধনেশ্বৰ তেনেকৈ চাফা কৰোঁতে গছকি মচকি শেষ নকৰিবি মই সেইবোৰ মূৰত লৈ শুওঁ ন কি কি গছকি পৰা ঠিক নাই হ'ব দিয়া লেঙেৰাটো অকণ গৈছেগৈ যে বৰ নাটকুটখন কৰি থাকে কোনকুনিহঁতৰ ঘৰ এইটোৱে হ'বলা মই ছাগলীজনী চৰোৱা বুদ্ধিৰে এপাক চাই যাওঁ কোনো নাই দেখোন আগফালে গান তাকে চিয়াইছে গাই দেচোন কোনোবা আহে নেকি অ গৰু চৰাইছিলে অ ভনীতি তুলিকা তুলিকা তুমি আহি দিছিলা খুচনিতে ভৰাই থোৱা শিলিকা মানুহবোৰ নাই নিবা ঘৰত উমঘামেই নাই দেখোন অ কোনকুনি নহয় বোলো খৰি চৰি ধেৰ মই বুটলি দিব পাৰিলোহেঁতেন মই এইফালে দিনে গৈছিলোঁ তাৰমানে এই ছাগলীজনী বোলো এই অকণমান ঘাঁহ খাই আহোঁ মোক আপুনি তেনেকৈ পাখণ্ড পাখণ্ড কৰি নাথাকিব দেই হে
ভগবান, অলপতে খলপ দেই একে একে চেহেৰানো দিব লাগে নে? তুমি কিয় ধৰিব নোৱাৰি? ছাগলী লওঁ আৰু ওলা। দেখিছা দেখিছা, ছাগলীজনী এইঠাই গুচি গ'ল। Bring out.